ৰাজ্যত লাহোৱাল বিধানসভা সমষ্টিৰ বিলুপ্তিকৰণে চৰ্চা লাভ কৰিছে যদিও অন্য হাতেদি লাহোৱালত এখন সৰু চিঙৰা দোকানে জনপ্ৰিয়তাৰ শিখৰ চুবলৈ সক্ষম হৈছে। দৈনিক 5,000তকৈও অধিক চিঙৰা বিক্ৰী কৰা লাহোৱালৰ এইখন হৈছে গুপ্তা হোটেল। 20 বছৰতকৈও অধিক সময় একে সোৱাদ দিবলৈ সক্ষম হোৱা হোটেলৰ এই বিশেষ চিঙৰাৰ সোৱাদ যথেষ্ট সুস্বাদু। ডিব্ৰুগড় জিলাৰ লাহোৱালৰ ৰেলৱে ক্ৰছিঙৰ সন্মুখত থকা এখন হৈছে সৰু দোকান। এই 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা দোকানখনেই হৈছে এইজন 80 ঊৰ্ধৰ ব্যক্তি এম এল গুপ্তাৰ। 1979 চনতে চিঙৰাৰ সৰু দোকান আৰম্ভ কৰিছিল এম এল গুপ্তাই। ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলাৰ সকলোৰে পৰিচিত এই গুপ্তাজীৰ দোকানৰ আছে বিশেষ জনপ্ৰিয়তা। গুপ্তাজীৰ দোকানত প্ৰস্তুত কৰা এই চিঙৰাৰ আছে অনন্য সোৱাদ। 1979 চনৰ পৰা এই চিঙৰাৰ সোৱাদ বৰ্তমানেও একেই আছে। দৈনিক দুলীয়াজান তিনিচুকীয়া ডিব্ৰুগড়লৈ অহা দূৰণিবতীয়া যাত্ৰীসকলে লাহোৱালত অৱস্থিত গুপ্তাজীৰ চিঙৰাৰ দোকানত সোৱাদ লৈ যায়। দোকানখনৰ স্বত্বাধিকাৰী এম এল গুপ্তাজীয়ে জনোৱা মতে দৈনিক 5,000তকৈও অধিক চিঙৰা বিক্ৰী হয়। এই চিঙৰাৰ লগত নিজ ঘৰতে প্ৰস্তুত কৰা এবিধ চাটনি আছে। এই গুপ্তাজীয়ে প্ৰস্তুত কৰা চাটনিৰ লগত চিঙৰা খোৱাৰ সোৱাদেই সুকীয়া আৰু যথেষ্ট সুস্বাদু। এই চাটনি প্ৰস্তুত কৰাৰ ৰেচিপিটোৰ স্বত্বাধিকাৰী গুপ্তাজীয়ে আজিলৈকে অন্য লোকক জানিবলৈ দিয়া নাই আৰু নিদিয়ে। অন্যহাতেদি চিঙৰা বিক্ৰী কৰি এম এল গুপ্তাই নিজৰ পৰিয়াল চলোৱাৰ সমান্তৰালভাৱে 6 জনতকৈও অধিক লোকক কৰ্মসংস্থাপনৰ পথ মুকলি কৰি দিছে। লাহোৱালৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত সামান্য সৰু টিনৰ চালি এখনিৰ তলতে গুপ্তাজীয়ে 80 বছৰৰ বয়সতো এনেদৰে দৈনিক চিঙৰা বিক্ৰী কৰি জীৱন সংগ্ৰাম চলোৱাৰ নিদৰ্শন দাঙি ধৰিছে। মইতো ইয়াত আগৰ পৰা আহোঁ, মোৰ দেউতাৰ লগত, দেউতাই প্ৰথম আনিছিলে মোক, দেউতাৰ লগতে আহা, এতিয়া নিজে আহোঁ খাবলৈ, ভাল হয় খাবলৈ, টেষ্ট ভাল, কোৱালিটি ভাল, হাইজেনিক হয়, সৰু বহুত আগৰ পৰাই আহোঁ ইয়াত। মই সৰুৰ পৰাই আচলতে দেখি আহিছোঁ দোকানখন, খুব ভাল এখন মানে চিঙৰাৰ দোকান বুলি আমি বিভিন্ন ধৰণৰ মানে আপোনাৰ গোটেই ডিব্ৰুগড় ডিষ্ট্ৰিক্টতে গম পাই যে এখন খুব ভাল এখন মানে চিঙৰা পায় মানে ইয়াত চিঙৰা বুলিয়েই স্পেচিয়েল মানে গুপ্তা হোটেলৰ চিঙৰা বুলি ক'লে আমি এখন দোকানে চিনি পাওঁ। আৰু দোকানখন আমি চাব মানে দোকানখন এখন সৰু সুৰা এখন দোকানত মানে তেখেতলোকে কৰি আছে, খুব ভাল কৰি আছে আচলতে। আমি ক'ব বিচাৰিছোঁ যে তেখেতলোকে আৰু তেখেতলোকে আৰু উন্নতি হওক, আমি বিচাৰিছোঁ যে অনাগত দিনত তেখেতলোকে এই দোকানখন যাতে অকণমান ডাঙৰ কৰিব পাৰে, আমি তাকে আশা কৰিছোঁ। আমিও সৰুৰ পৰাই গুপ্তা হোটেল বুলি ক'লে, লাহোৱালৰ গুপ্তা হোটেল বুলি ক'লে সকলোৰে পৰিচিত। আমি সৰুৰ পৰাই ইয়াৰ পৰা খাইছোঁ, আমাৰ ককাহঁতে ইয়াৰ পৰা আনিছে, মোৰ দেউতাহঁতে ইয়াৰ পৰা আনিয়ে, আমিও বৰ্তমান এতিয়া মোৰ চিঙৰা খাবলৈকে আহিছোঁ। ইয়াত চিঙৰা সোৱাদেই বেলেগ ইয়াৰ। আৰু এওঁলোকক আমি অশেষ ধন্যবাদ দিছোঁ যে এওঁলোকে অত বছৰৰ পৰা সেই যিটো কোৱালিটিৰ চিঙৰা বনাই আছিলে আমাৰ দেউতাহঁতৰ দিনৰ পৰা, ককাহঁতৰ দিনৰ পৰা, আজি সেই কোৱালিটিটো আমি খাবলৈ পাইছোঁ। তাৰবাবে এওঁলোকক আমি অশেষ ধন্যবাদ দিছোঁ। আৰু বিশেষকৈ তেওঁলোকক আমি ক'ব বিচাৰোঁ যে আপোনালোকে যাতে আৰু অলপ দোকানখন যাতে অলপ ভাল হয়, ডাঙৰ হয়, তাৰে আমি আশা কৰিছোঁ। আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ এওঁলোকো ভালেই থাকক আৰু আমাকো এনেকৈ তেনে সুন্দৰ সোৱাদৰ চিঙৰা যাতে সদায় খুৱাই থাকিব। ধন্যবাদ। এইটো বহুত আগৰ পৰা আছে, এনে ধৰক মোটামুটি 20 বছৰমান পাৰ হ'ল, দূৰৰ মানুহ আহি থাকে, সকলোৱে নিজে নিজে এটা এটা পেকেট লৈ যায়। হ্যাঁ, লৈ যায়। আৰু যিটো আপুনি আচাৰ চাটনি বনায়, এই চাটনিটো বেলেগ হোটেলত পাবলৈ নাই, নাপাব, কিহেৰে বনায়? এই বহুত বস্তুটো গছৰ টেঙাবোৰ যে আছে এইসব লৈ কিনি বনাওঁ, আচাৰ বনাওঁ, আচাৰ বনোৱাৰ পাছত এইটো চাটনিটো মানে মিক্সি দিয়ে কিনি বনাওঁ। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।